Hello everyone, welcome back to my channel Konkona Gardening. আজি মই গছপুলিকেইটাক অলপমান অৰ্গেনিক কম্পোষ্ট দি কেয়াৰ ল'ম। এয়া চাওকচোন ফ্ৰেণ্ডছ, মোৰ ৱাটাৰমেলনটো লাহে লাহে ডাঙৰ হৈছে। এয়া কেইবাটাও লাগিছে। এইবিলাকক এতিয়া মই এনেকৈ নেট এখন দি দিছোঁ বগাই যাবলৈ সুবিধা হ'বৰ বাবে। তলত দি দিছোঁ বগাবলৈ, ওপৰতো বগাই যাব পাৰি, তলতো। এই গছত এনেধৰণে ফলবোৰ লাগিলে ইনচেক্টবিলাকে খুব এটেক কৰে, সেইবাবে মই পলিথিন ঢাকি দিছোঁ। এতিয়া গছজোপা গুৰিত অলপ অৰ্গেনিক কম্পোষ্ট ঢালি দিওঁ যাতে গছজোপা ভালদৰে ডাঙৰ হয়। ফল লগা সময়ত অলপ বেছি কেয়াৰ ল'বলগীয়া হয়। মই গাৰ্ডেনত সদায় অৰ্গেনিক কম্পোষ্ট দিয়ে ডাঙৰ কৰোঁ। ঘৰুৱাভাৱে সকলোবোৰ গছৰ পাত, চব্জি পাত এনেদৰে এইবোৰ ঢালি অৰ্গেনিকভাৱে ডাঙৰ কৰোঁ। ইয়াত কেমিকেল কেতিয়াও ব্যৱহাৰেই নকৰোঁ গছত। এয়া চাওক ফ্ৰেণ্ডছ, মোৰ কলম পুলিকেইটা বৰ ধুনীয়াকৈ ডাঙৰ হৈছে। এই গুটি দি সিঁচি দিছিলোঁ, এয়া যথেষ্ট ডাঙৰ হ'ল এইকেইদিনতে। আৰু এই ভোট জলকীয়া কেইবাটাও পকি থকা দেখি ছিঙি ল'লোঁ। এনেদৰে পকিয়ে থাকে, মাজে মাজে ছিঙি থকা হয়। আৰু এই হাইব্ৰিড ধনিয়া কেইজোপা এনেদৰে ইমান ঘন হৈ থকাৰ ফলত মই ইয়াৰ পৰা এটা এটাকৈ উঠাই টাবত লগাই থৈছোঁ। এই ধনিয়াজোপা সিঁচি দিব নোৱাৰি, এটা এটাকৈ ৰুলেহে ইয়াৰ পৰা মানে বেছি পাত পোৱা যায়, বহুত ডাঙৰ ডাঙৰ হয় পাতখিনি। সেইবাবে এজোপা এজোপাকৈ ৰুম বুলি এনেকৈ টাবত উঠাই থৈছোঁ। ফ্ৰেণ্ডছ, মোৰ কিন্তু গাৰ্ডেনিং কৰি বৰ ভাল লাগে। এনেদৰে সৰু পুলি এটাৰ পৰা ডাঙৰ হোৱালৈকে এই মাজৰ অপেক্ষা কৰি থকা সময়কণ আৰু লাষ্টত ইয়াৰ ৰিজাল্ট পোৱালৈকে কিমান যে ভাল লাগে। এই লাই শাক খাই শেষ হ'ল আৰু বাকী কেইজোপামান আছে, বৰষুণৰ ফলত বেয়াই হৈ গৈছে। সেইবাবে গোটেইকেইজোপা আজি উঠাই দিওঁ আৰু আকৌ ইয়াত নতুন পুলি লগাব লাগিব। আৰু এইটো মোৰ গাৰ্ডেনত লগোৱা ছ'লাৰ লাইট। ইয়াক অলপ চাৰ্জ দিবৰ বাবে ৰ'দত ৰাখি থওঁ।
এইটো মই অৰ্ডাৰ কৰিছিলোঁ কিন্তু ইয়াৰ ভাল ৰিজাল্ট পাইছোঁ লিঅ' কি হ'ল তোমাৰ কিবা এটা হৈছে নিশ্চয় কোৱা কি হৈছে কোৱা কি ক'বা হা ক'ত সোমাইছা চাওঁ ওলোৱা কি হৈছে কোৱা অঁ ইয়াৰ ভোক লাগিছে অঁ খাবলৈ দিম বাৰু কিন্তু প্ৰথমে তুমি মোক এটা ডান্স কৰি দেখুৱাই দিয়া ফ্ৰেণ্ডছ আজি লিঅ'ৰ সৈতে অলপ এনজয় কৰিলোঁ আপোনালোককো দেখুৱালোঁ ভিডিঅ'টোৰ শেষত বাই ফ্ৰেণ্ডছ ছাবস্ক্ৰাইব কৰি